Hello guys, welcome back to my channel. Ekhon mor Hero Honda Hunk bike. Moi aji yar gear pinion assembly, speedometer or jitu ya sokat thake, etu moi change korim. So aok video to start koru. First tar ami khulibo lagibo 19 number o a wheel not to khulibo lagibo mane dhila koribo lagibo. কারণ মোৰ ওচৰত ফুল ষ্টেণ্ড নাই মই জেক লগাই উঠাম চ' মই এতিয়া কেবুলডালো খুলিব লাগিব কেবুলডাল খুলিবৰ কাৰণে এটা লক থাকে ইয়াত এই লকটো প্ৰেছ কৰি দিলে কেবুলডাল অট'মেটিক ওলাই যাব এইটো আহি গ'ল এইটো হৈছে আগৰটো এনেকুৱা আৰু এইটো হৈছে নিউ ইয়াৰ প্ৰাইচটো মই দেখাই দিছোঁ 220 টকা ভালকৈ ইয়াত দেখিছেনে নাজানো বাট 220 লৈছে নতুনটো লাগি গ'ল নয়া নটটো লগাওঁ ন এডাল লগাই দিওঁ বাস হৈ গ'ল এতিয়া টান কৰি দিওঁ এই 19 নম্বৰ নটটো যদি আপোনাৰ এই ভিডিঅ'টোৰ পৰা কিবা লাভ হ'ল তেতিয়াহ'লে লাইক এটা মাৰি দিব এণ্ড মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ